Hello? Hello? Hello, come on, what in the world? এটা লয়ার প্র্যাঙ্ক কইছিল এটা কয় আসলি কয় আসলি কয় আসলি আমার ভন্টিক প্র্যাঙ্ক কই আসলি আছে ওই হলো মই না কম কইছিল নমস্কার মই পরমা আপু সকলকে ভাইল পিডি ৰূপ চেনেলৰ স্বাগতম জনাইছো আজি মই আপোনাক মানে আকৌ এটা প্ৰেংক লৈছো আৰু এই প্ৰেংকটো কৰিছো মই ডিমো কলেজত ডিমো কলেজৰ ছাত্ৰৰ কথা হ'ব মোক নিমন্ত্ৰণ জনাইছে ডিমো কলেজলৈ আৰু বিশেষকৈ ডিমো কলেজৰ সাধাৰণ সম্পাদক সঞ্জীৱে মোক নমস্কাৰ সঞ্জীৱ ভাইটিয়ে চ' সকলোকে ধন্যবাদ জনাইছো আৰু ডিমো কলেজ আচলতে গৈ কিছুমান কথা ক'লোঁ প্ৰথমতে মানে ভাষণ ব্যক্ত কৰিলোঁ তাৰপিছত মাজতে ক'লোঁ যে মই আচলতে কোনোবা এজন ছোৱালীক প্ৰেংক কৰিছিলোঁ বুলি ক'লোঁ যাতে প্ৰেংক কৰিছোঁ বুলি ক'লোঁ তাৰপিছত কেইজন মানে ল'ৰা আহিলে মানে যিসকল মোৰ লগৰ হয় সিহঁতে সিহঁতে মোক মঞ্চ পৰা তললৈ টানি নিব ত' মানুহ সকলোৰে ৰিয়েকশ্যনটো চাম যে কেনেকুৱা হয় তেতিয়া ৰিয়েকশ্যনটো ত' সকলোক এতিয়া ভিডিঅ'টো চাওক ভিডিঅ'টো মোৰ ঠিকে আছে কিন্তু সকলো কেপচাৰ কৰিব নোৱাৰি ঠিকে আছে এই ভিডিঅ'টো চাওক আৰু এনজয় কৰক আৰু এনেকুৱা ডেঞ্জাৰ ডেঞ্জাৰ ভিডিঅ' কেৱল ভাইল পি চেনেলৰ গতিকে চেনেলটো সোনকালে ছাবস্ক্ৰাইব কৰক নমস্কাৰ হৈছে নে নমস্কাৰ মোৰ নাম শ্ৰী পৰমা গগৈ আৰু মই ডিমৌ কলেজত পঢ়িছিলোঁ আৰু ইয়াৰ পৰা 2017 চনত বিদায় ললোঁ গতিকে আৰু আজি ইয়ালৈ মাতিলে গতিকে সকলোকে মই ধন্যবাদ জনাইছোঁ ইয়াক মই আদৰণি জনোৱাৰ কাৰণে ত' এতিয়া মই ভাবিলোঁ সকলোৰ লগত চিনাকি হওঁ বাকী কথা তোমালোকৰ ভাল নে হ'ব হাতে কি হ'ল গাৰ্লফ্ৰেণ্ডে দেখাইছিলে অঁ ঠিক আছে মই ছোৱালী ল'ৰাখিনিৰ লগত কথা নাপাতোঁ অনলি ছোৱালীখিনিৰ লগত কথা পাতিছোঁ ঠিক আছে মানে ল'ৰাখিনি একদম মনে মনে দেই একদম মনে মনে ত' ছোৱালীখিনিৰ লগত কথা পাতি মানে কি হ'ল মই ছোৱালীৰ লগত কথা পাতি মানে পাতিবলৈ নাপাওঁ গতিকে ছোৱালী ইমান দেখিছোঁ গতিকে কিবা মনটো ভাল লাগেতো গম পোৱাই আৰু ল'ৰাৰ কথা ত' হেৰি ত' ঠিক আছে আজি এটা কথা কৈছোঁ মই ডিমৌ কলেজলৈ মই আহিছিলোঁ মানে আজি ত' আহোঁতে কি হৈ গ'ল মই ভাবিলোঁ প্ৰেংক এটা কৰি যাওঁ মই আচলতে প্ৰেংক ভিডিঅ' বনাওঁ তোমালোকে চাৰ্চ এণ্ড নাচ নাজানো এনেই এটা দুটা চাঞ্চ দিব এটা দুটা কোনো আছোঁ অঁ থেংক ইউ যিসকলে চাইছে ধন্যবাদ এনেকৈ ছাপৰ্ট কৰিব আৰু এটা কথা মানে কি ডিমৌ কলেজত আহোঁতে মই ভাবিলোঁ ছোৱালীজনী প্ৰেংক কৰোঁ ত' মই প্ৰেংক কৰিলোঁ আৰু কিন্তু মই আল্লাহে ক'ম কিন্তু এতিয়া ছোৱালীখিনিও এটা কথা পাতোঁ মই ছোৱালীখিনি ৰেডি নে ৰেডি কেনেকুৱা ভাল নে খবৰ খাতি কি হ'ল বয়ফ্ৰেণ্ডে বেকআপ দিলে ঠিক আছে আকৌ ভাল নে খবৰ খাতি বয়ফ্ৰেণ্ডৰ খবৰ কি এতিয়া ল'ৰাখিনিয়ে যিকেইজনী ছোৱালীয়ে ভাল বা বেয়া বুলি ক'লে গম পালে সিহঁতৰ বয়ফ্ৰেণ্ড আছে বাকীকেইজনী নাই গতিকে লাগি যোৱা কামত এতিয়া কেছটো কোৱা মানে কি মই ডিমৌ কলেজত আজি সোমাই আহোঁতে ছোৱালী এজনী দেখিলোঁ ছোৱালী এজনী অলপ ভাল লাগিল নতুনকৈ আহিছে নেকি কলেজলৈ নামটো সুধিছিলোঁ কি নামটো নক'লে মোক ত' মই দেখিলোঁ ভাল লাগিলে ত' মই জানা তোমালোকেতো যিকেইটা মোৰ ভিডিঅ' চাইছে গম পোৱা মই এটা কাম কৰোঁ কি কৰোঁ মই যি মন যায় তাৰে কৰোঁ ধ্যান নাই আৰু খাতি নকৰোঁ ত' এতিয়া কথাটো হ'ল ছোৱালীজনীক মই প্ৰেংক কৰিছিলোঁ মই নাই কম কৈছো না তোমালোকে হেৰি কৈছো না মই ভাল লাগিছে মই ভাল লাগিছে মানে কি
আপোনালোকৰ যি মন যায় তাকে কৰিব, কাৰো ক্ষতি নকৰি। কিন্তু ধ্যান দাদাকো কাটি নলব।